দুদিনমান দেৰি হলেও হওক, তই মোৰ কাৰণে চিন্তা নকৰিবি, সকলো সমস্যা সমাধান কৰিহে আহিবি। মোৰ একো অসুবিধা নহয় নহয়। হ'ব মা। মা সোনকালে কিবা এটা খাবলৈ দিয়া, দেৰি হৈছে। ঠিক আছে ৰ। তই দেখোন তাৰ জেঠটোৰ কথা জানই, সি কিবা এটা কাম কৰিম বুলি ভাবিলে আনে হাজাৰবাৰ বাধা দিয়ক, সি সেইটো কাম কৰিহে এৰিব। কিন্তু সি এনেকৈ জেদ ধৰি থাকিলে নহব নহয়। সি এতিয়া সৰু ল'ৰা নেকি? সি সুকন্যাক বিয়া কৰাইছে, সমাজক সাক্ষী কৰি সি সুকন্যাক পত্নীৰ মৰ্যাদা দিছে। মানি লৈছো সুকন্যাই ভুল কৰিছে, কিন্তু সেই বুলি সি এনেকৈ আঁতৰি গলে সমস্যা সমাধান নহয় নহয়। আমিবোৰ কিয় আছো? আমি সকলোৱে আলোচনা কৰি কিবা এটা উপায় উলিয়াম। মইতো তাক সেইটো কথাকে বুজাই বুজাই ভাগৰি পৰিছো। মই গুৱাহাটীলৈ গুচি যাওঁ। তইতো তাত নাথাকো বুলিয়ে গুচি আহিছিলি, এতিয়া আকৌ গুৱাহাটীলৈ যোৱাৰ কথা কলি যে। মলৈ কথাবোৰ বুজাবলৈ মই এবাৰ গুৱাহাটীলৈ যাবই লাগিব। কোনো দৰকাৰ নাই, আমি সকলোবোৰ মানুহে যেতিয়া ইমানকৈ বুজাওঁতেও সি বুজি নাপালে, তই গৈ বুজালে জানো বুজি পাব। মই বাৰু শিয়ালিলৈ ফোন এটা কৰি সকলোবোৰ কথা ভালকৈ ক'ম। এতিয়া তই তালৈ যাব নালাগে, সি যদি কথাবোৰ বুজি পায় নিজে উভতি আহিব। একেবাৰে ভুল নহয় বুলি কথা দিব নোৱাৰো, কিন্তু তোমাৰ এমপ্লয়ীবোৰতকৈ বহুত ভাল চাৰ্ভিচেই পাবা। তুমি এইবোৰ কিয় কৈছা? তোমাকতো মই কেতিয়াও কাম কৰিবলৈ কোৱা নাই। নাই কোৱা, কিন্তু দেউতা দিনৰ দিনটো ঘৰতে সোমাই থাকি মই ব'ৰ হৈ যাওঁ। প্ৰতিটো মুহূৰ্ততে কেৱল আগৰ কথাবোৰেই মনত পৰি থাকে। সেইকাৰণে মই অলপ বিজি হৈ থাকিব বিচাৰোঁ, যাতে পুৰণি কথাবোৰে মোক আমনি নকৰে। আৰু আজিলৈকে তুমি যাকেই বিশ্বাস কৰিছা তেওঁৱেই তোমাৰ লগত বিশ্বাসঘাতকতা কৰিছে, গতিকে এবাৰ মোকো বিশ্বাস কৰি চোৱাচোন। তুমি ভাবাৰ দৰে কোম্পানীৰ কামবোৰ ইমান সহজ নহয়। মিছামিচি এইবোৰত সোমাই চিন্তা বঢ়াই ল'ব নালাগে। তোমাৰ যদি ঘৰখনত থাকি ব'ৰ লাগে তেনেহ'লে ফুৰিবলৈ ওলাই যাবা। কোৱা বৌ, তোমাক কথা এটা জনাবলৈহে ফোন কৰিলোঁ। অলপ আগতে মলৈ গুৱাহাটীলৈ গৈছে। অমিৰণো আহিছে নেকি? নাই যোৱা। আমি তাক কথাবোৰ ইমানকৈ বুজালোঁ, কিন্তু সি কাৰো কথা নামানি অভিমান কৰি ওলাই গ'ল। তুমি তাৰ খবৰ এটা কৰিবাচোন। ঠিক আছে দিয়া, মই অলপ পাছতে সিহঁতৰ ঘৰৰ পৰা গৈ আহিম। ঠিক আছে, ৰাখিছোঁ দিয়া। মইতো একো মিছা কথা কোৱা নাই, যিটো সঁচা সেইটো মই কমেই। যদি সন্মানক লৈ ইমানেই সচেতন তেতিয়াহ'লে সন্মান যোৱা কাম কৰিব নালাগিছিল। হ'ব, আপোনাকতো মই এটা প্ৰশ্ন কৰিছোঁ আৰু আপুনিতো হাজাৰটা প্ৰশ্নৰ উত্তৰ দিছে। এতিয়া মোৰো দুটামান কথা শুনক। আচলতে আপুনি সমাজত যিমান সৎ বুলি দেখুৱাব বিচাৰে সিমান সৎ 1% নহয়। একমাত্ৰ আপোনাৰ কাৰণে সমীৰণ আৰু মোৰ ভাই ককাৰ সম্পৰ্ক নাইকিয়া হৈ গ'ল। আৰু ইমান দিনে মই সুকন্যা আৰু মলৰ কাৰণে যিমানখিনি কৰিছোঁ একমাত্ৰ মোৰ দাদাক আপোনালোকে কাঢ়ি নিয়াৰ প্ৰতিশোধৰ কাৰণে। তাৰ কাৰণে কি আন সৎ পথ নাছিল? নাছিল, কাৰণ ইমান দিনেতো আপোনালোকে সকলোবোৰ পথ কেতিয়াবাই বন্ধ কৰি থৈছিল। বাৰে বাৰে তুমি মোক কথাবোৰ কিয় কৈছা? কাৰণ দাদাক আমাৰ পৰা কাঢ়ি নিয়াৰ প্ৰথম মানুহজন আছিল আপুনি, ইন্দ্ৰনীল বৰুৱা। তই চিন্তা নকৰিবি সুকন্যা, মই মলৰ লগত কথা পাতিম। মলৈ আজি ৰাতিপুৱাই গুৱাহাটীলৈ গ'ল। সমীৰণক লগ কৰিলি? কৰিলোঁ। কি ক'লে সমীৰণে? আমি যি ইচ্ছা কৰোঁ সমীৰণেও তাকেই বিচাৰে। তোমালোকে মোক সকলোৱে বিশ্বাসঘাতকতা কৰিলে, আনকি দাদাই মোৰ লগত বিশ্বাসঘাতকতা কৰিলে। আজিৰ পৰা মই আৰু কাৰো কথাই নুশুনো, কেৱল মোৰ মতে চলিম।